পরীক্ষা দিবলে আহিছিল মই এটা টিচৰ পৰা পরীক্ষা আহিলে মই যেতিয়া পরীক্ষা বহি থাকোঁতে মোৰ ফোনটো আহিছে মই তেতিয়া লৰালৰিকে মই আকৌ হস্পিটেললৈ আহিবলগীয়া হৈছে মোৰ বজন নাম গাঁৱত পবিত্ৰ বুলি মাতে এনে অতিথিৰ নাম মিলন গগৈ তাৰ পলিটেকনিকৰ হাত পৰিছিলে মোৰ হেৰিয়ত পৰিছিলে কানৈ ক'লে মোৰ কানৈ নহয় মোৰ দিদি যে ডন বক্সৰ স্কুলত পঢ়িছিলে মইতো দিব নেপালোঁ পৰীক্ষা মোৰ ভাইটিটো পৰীক্ষা দিবলৈ আহিছিলে কালি ইণ্টাৰভিউ দিবলৈ আহিছিলে ডিব্ৰুগড় ইণ্টাৰভিউ হালত বহিলে বহি পিনি আকৌ বোলে আধাৰ কাৰ্ড ভোটাৰ আই ডি লাগে বুলি তাক উলিয়াই দিলে পৰীক্ষা হালৰ পৰা উলিয়াই দিলে উলিয়াই দি পিনি চেণ্টাৰটো মই নাম নাজানিছোঁ এতিয়া পলিটেকনিকৰ আছিল নেকি বুলি কৈছে তাৰপৰা মোলৈ ঘৰলৈ গুচি গৈছে মোলৈ এডোখৰ পৰা কাৰোবাৰ পৰা ফোন নম্বৰ লৈ পিনি ফোন কাৰোবাৰ পৰা ফোন লৈ পিনি ফোন কৰিলে বাইদেউ সি নাই অনা হৈছিলে মোলৈ ফোন কৰিলে মোলৈ ভোটৰ আই ডিটো পান কাৰ্ড লৈ আনা বুলি মই লৈ আহিলোঁ লেঙেৰি ন পাওঁতে তাক লগ পালোঁ লগ পাই পিনি সি লৈ আহিলে মোৰ হাতৰ পৰা ভোটৰ আই ডি আধাৰ কাৰ্ডটো সি আকৌ পৰীক্ষা হ'লে আহোঁতে তেতিয়া এক্সিডেণ্ট হৈছে কেনেকৈ এক্সিডেণ্ট হ'ল কোনোবাই খুন্দিয়ালে মোৰ সম্ভৱ হেলমেটটো ধুনীয়াকৈ পিন্ধি আহিছে হেলমেটটো ডাঙৰ হেলমেট ভাল হেলমেটৰ দাবী হয় এই হেলমেটৰ দুখ পাব নালাগে কোনোবা গাড়ীয়ে খুন্দিয়াই থৈ গৈছে মিলন গগৈ পৰীক্ষাৰ পৰা উলিয়াই পঠিয়াব নালাগে তেওঁক বেলেগৰ থৈ আইডিটো অনুৱাব লাগিছিলে ফোন কৰি পিনি আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ